নমস্কাৰ আজি আমি একদম এটা আচৰিত বস্তু চাম একদম সৰু বস্তু কিন্তু যদি আমি ভাবি চাও ভালকে একদম আচৰিত যেন লাগে মানে কি যদি আমি এজন মানুহক বেলেগ এজন মানুহক দাঙিব দিও মানে এজন মানুহে আনজন মানুহক দাঙিব পাৰে মানে যদি বল আছে দাঙিব পাৰে কিন্তু যদি আমি এডাল দিয়াখলাৰ কাঠি বেলেগ এডাল দিয়াখলাৰ কাঠিক দাঙিব দিও মানে পাৰিব যেন লাগে নে একদম নালাগে কিন্তু যদি আমি ভালকে চাও মানে এটা যদি আমি ট্ৰিক ইউজ কৰো দাঙিব পাৰে সো বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো মানে কেনেকে এডাল দিয়াখলাৰ কাঠি বেলেগ এডাল দিয়াখলাৰ কাঠিক দাঙিব পাৰে আমি চাও বলক সো যদি আপোনালোকে ভিডিওটো চাই ভাল পায় শেয়াৰ কৰিব লাইক কৰি দিব জি পাৰে কৰি দিব আৰু যদি এনেকুৱা ভিডিওবোৰ চাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰি লব প্ৰথমতে আমি দিয়াখলাৰ কাঠিৰ কাৰণে যিকোনো এটা দিয়াখলাৰ বক্স লম গোটেইডাল কাঠি উলিয়াই লম পিছফালে এনেকুৱা এটা ফুটা কৰি লম তাৰ পিছত আমি এডাল দিয়াখলাৰ কাঠি ইয়াতে ঘুমাই দিম এনেকুৱাকে থৈ ললো বেলেগ এডাল দিয়াখলাৰ কাঠি এডজাস্ট কৰি এনেকুৱাকে দি লম ইয়াত বহুত বতা দি আছে গতিকে প্ৰবলেম হ'ব আমি বেলেগ এটা ঠাইত চাও এবাৰ আমি সাইডৰ ডালত জুই লগাই দিম এইডাল পুৰি গৈ সেই ডালকো পুৰিব মানে যিডাল পুটি থোৱা আছে সেই ডালকো পুৰি দিব আৰু এয়া চাওক যিডাল পুটি থোৱা আছে সেই ডালে সাইডৰ ডালক লাহে লাহে দাঙি আছে আমি আৰু এবাৰ টেস্ট কৰি চাও ভিডিওটো যদি চাই ভাল লাগে লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা কিছুমান ভিডিও চাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যদি আপোনালোকৰ তাত এনেকুৱা কিবা আইডিয়া আছে আমাক কমেন্ট কৰি জনাব যাতে আমি কেনেকুৱা কিছুমান ভিডিও বনাব পাৰো সো ধন্যবাদ জয় আই অসম